नमस्कार द न्यूज प्लस विशेष अनुष्ठान दरबार मजिया मैं प्रणय बरदले आपलो स्वागत आज दरबार तो एक विशेष दरबार आपुनी जो कहानी आपुनर क्या आत्मयन सन्ने कानाडा उच्च शिक्षार कारण अन्य नहल संस्थापन कारण जो जाचार किदर जा बहु युवक युवती इतिम्य विदेश प्रतिष्ठा लिसे आज आम एक्ति माति आनीस व्यक्ति आज केनेदरे कानाडार निचिना एन आगशार देश के संस्थापन सुविधा पा जाए शिक्षार कारण किा जाए केनेडा प्रतिष्ठा लो पारि यह विषय जानको तारगते तहतर जी जा गुवाहाटर कटन कलेज स्कूलों तहते गए आज कानाडा आसे सुदीर्घकाल तहते कानाडा बसबा करते जा विषय आम कथ पातीम आम सहित आज प्रवासी और कानाडार एगी वित्तीय उपदेषा वित्तीय एक्सपार्ट विशेषज्ञ गौतम बरदले गौतम बरदले मैं स्वागत जानसो मैं अपना पुने पुने जानवर ये कथा मैं बहुत मन आम एक्टर जी शिक्षार क्षेत्र बहु ली विदेश जा विदेश शिक्षानुषान पढ़ाशुना विचार गए एने बहुत आज है कानाडा केनेकान सुविधा आए क्या जो कानाडा जा मैं अपना जार्णी तो जानम अपना जार्णी तो इंटरेस्टिंग जार्णी आए विषय पाती तार आगे कानाडा के जाए यह विषय अलग जानव विचार कानाडा जाने अपना तीन मान बेलेग बेलेग रास्ता आए प्रथम कथा हल कि स्टूडेंट हो जाए छात्र प्रथम छात्र हो जाए छात्र हो गए प्रथम विभिन्न यूनिवर्सिटी आसे तक एप्लाई कर लगे एप्लाई कर पिछत यूनिवर्सिटी पर एप्रूव कर लगे जीतने एप्रूव कर यूनिवर्सिटी कागज लई पे कैनेडियन एम्बेसी दिल्ली एप्लाई कर लगे और तैयार स्टूडेंट भिजा पा जाए डिग्री मास्टर डिग्री लेवल बहुत जाए पी एच डी जाए हायर स्टाडी कारण जाए अच्छा प्रथम आवेदन प्रथम यूनिवर्सिटी जी निर्दिष्ट फर्म फिलप है फर्म फिलप फिलप कानाडा एम्बेसी एप्रोच कर एप्रूव हम यूनिवर्सिटी एप्रूव तमें हल कि तक विभिन्न यूनिवर्सिटी आए धरक आपुनी एखन एजन छात्र बोले कम एम बी ए जा टोरंटो यूनिवर्सिटी जा खुजिले तक देखिले टोरंटो यूनिवर्सिटी कोर्स आए और एन बेलेग यूनिवर्सिटी कोर्स आए चाह लगे कौन यूनिवर्सिटी तो अपना फीस स्ट्राक्चर सबरे बेलेग बेलेग है एक कोर्स कि फीजर स्ट्राक्चर तो बेलेग बेलेग है सब यूनिवर्सिटी बेलेग बेलेग है और सही कारण जो कम पैसा खोजे एक कोर्से खोजे रिसार्च कर लगे मोर कोर्स कौन यूनिवर्सिटी कम पैसा मैं कर पारूँ कारण इंटरनेशनल स्टूडेंटर कारण ताते अपना जी फीस स्ट्राक्चार तो कैनेडियन स्टूडेंटक बहुत हाई के डबलो हम पे अलग हाई जथेष हाई सही कारण अलग रिसार्च कर उलिया मैं ये करम यहन मोर सस्ता हम यह मैं कर पार गति के कर पिछत कागज यूनिवर्सिटी एप्रूव हल लै पे कैनेडियन यूनिवर्सिटी लगे तार इपरा जी यूनिवर्सिटी पड़े धर गुवाहाटी यूनिवर्सिटी पड़े डिब्रुगढ़ यूनिवर्सिटी पड़े सही तार गोटेखी कागज पत्र लो लगे सब लै पे गोटेखी पठा लगे पठा पे कैनेडियन एम्बेसी चाह चार पिछत एप्रूव कर ठीक है तुम ये होल्स आम एप्रूव करमी तुमको भिसा दिया तुम कोर्स तो दुबसिया तीन बसिया तीन बस तुमक एन भिसा दिल तुम गई पे पढ़ा कानाडार पपुलेशन 38 मिलियन प्राय मिलियन बेसि गए डिफरेंस ना देश हिसाब से बहुत दरकार देश विशाल और साउथर पिने बेसिके मानुर बसति बेसि कारण तक ठंडा तो कम नर्थर फाले बसति कम पपुलेशन खेरेगा बसति बेसि टोरंटो तलर फल टोरंटो बहुत बसति एलबार्टा मजते 2006 2007 अइलर बूम बहुत
তাত এখানে বহুত মানুহ গল তেতিয়া সেই সময়ত বহুত মানুহ গল তেতিয়া তাত বহুতটো বেছি হ্যাঁ তাত তারপরে ইন্ডাস্ট্রি আছে সেইবোৰ জায়গাত আছে ইন্ডাস্ট্রি ধৰক এতিয়া ব্ৰিটিছ কলম্বিয়া ব্ৰিটিছ কলম্বিয়া ঠাণ্ডাটো কম তাত এখানে মানুহবোৰ দেখিব বেছি বে নৰ্থ আপোনাৰ নৰ্থ ইণ্ডিয়ান মানুহবোৰ বেছিকৈ দেখিব আপোনাৰ ব্ৰিটিছ কলম্বিয়াত বহুত আছে তেওঁলোকে গৈ পেলাই তাতে বসবাস কৰিছে কাৰণ নৰ্থ ইণ্ডিয়ান মানুহবোৰ কানাডালৈ আজি 200 বছৰ আগতেই গৈছে প্ৰথমতে গৈছে তাৰমানে যেতিয়া গৈছিলে এটা সময়ত যেতিয়া কানাডালৈ গৈছিলে ধৰক প্ৰথমতে কানাডাখনত যেতিয়া মানুহ আনিলে ইউক্ৰেইনৰ পৰা মানুহ আনিলে কাৰণ ইউক্ৰেইনৰ মানুহবোৰ বহুত পৰিশ্ৰমী তেওঁলোকে বেডাৰনাৰ অফ ইউৰোপ বুলি কয় তেওঁলোকক তেওঁলোকক দিলে তাৰপিছত বেলেগ বেলেগ গ'ল স্কটিছবোৰ গ'ল ইংলেণ্ডৰ পৰা গ'ল ফ্ৰান্সৰ পৰা গ'ল গৈ পেলাই তেওঁলোকক মানে আপোনাৰ পূব ফালৰ পৰা মাটি দি দি আহি আছে আহি আহি যেতিয়া আমাৰ নৰ্থ ইণ্ডিয়াৰ বিশেষকৈ পাঞ্জাৱৰ লোকসকল গ'ল তেখেতসকলে গৈ পেলাই ব্ৰিটিছ কলম্বিয়াৰ পিনে মাটি পালে এইটো সময়ত এনেকুৱা আছিল আমাক কোৱা শুন মানুহে কয় বোলে তই যিমান দূৰলৈ মাটিটো দেখিছ সেইটো মাটি তোৰ মানে ইমান ডাঙৰ দেশ আৰু মানুহ আপোনাৰ নাই থাকিবলৈ গতি গতি এইটো যিমান দূৰলৈ দেখাব যেতিয়া ব্ৰিটিছ কলম্বিয়াত আপুনি দেখিব আপোনাৰ বিশেষকৈ পাঞ্জাৱৰ লোকসকলে বহুত খেতি ব্ৰিটিছ কলম্বিয়া এখন এতিয়া বৰ্তমান এখন ষ্টেট এখন মানে এখন প্ৰভিঞ্চ এলবাৰ্টাৰ নেক্সটখনে ব্ৰিটিছ কলম্বিয়া শিখ মানুহ বহুত আছে শিখ মানুহ আছে নৰ্থ আমেৰিকাৰ বহুত যথেষ্ট মানুহ আছে মানে আপোনাৰ তাত যদি যায় আপুনি ধৰক ভাবিব যে মই ক'ত আছোঁ এনেকুৱা কথা যিটো আমি শুনিছোঁ যে কানাডাত টোটেল পপুলেশ্যন 38 মিলিয়নৰ প্ৰায় 2% শিখ মানে 2% শিখ যিবিলাক পাগুৰি লোৱা পাঞ্জাৱী শিখ আছে তেওঁলোকৰ আৰু বাকী ইণ্ডিয়ানো প্ৰায় 7-8% হ'ব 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 ইণ্ডিয়ান যথেষ্ট আৰু মই এটা কথা কৈছোঁ মই যেতিয়া প্ৰথম যেতিয়া কানাডাত যাওঁ 2005ত তেতিয়া মই এবাৰ চণ্ডীগড়ত গৈছিলোঁ তেতিয়া মোক মানে ক'লে আমাৰ ঘৰে প্ৰতি এজন হ'লেও কানাডাত আছে কিন্তু বৰ্তমান ঘৰটো ঘৰৰ প্ৰতি 4 বা 3 মানুহ বা গোটেইকেইজনী কানাডাতে আছে মেক্সিমাম আচ্ছা আৰু মাক বাপেকবোৰ ধৰক উইণ্টাৰৰ সময়ত ভাৰতলৈ গুচি আহে চামাৰৰ সময়ত কানাডাত থাকে তেনেকৈ থাকে বা দেটছ ইণ্টাৰেষ্টিং তাৰপৰা কানাডাৰ পপুলেশ্যনত আমাৰ শিখ ধৰ্মাৱলম্বী আৰু ভাৰতীয় লোকৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱাৰ ফলত এতিয়া তেওঁলোকে সংসদত কানাডাৰ সংসদত আমাৰ ভাৰতীয় সাংসদৰ সংখ্যা ভাৰতীয় এমপিৰ সংখ্যা বৃদ্ধি পাইছে তাৰ কাৰণে আমি দেখিবলৈ পাইছোঁ প্ৰত্যেকবাৰ চৰকাৰ হ'লে তাত আমাৰ ভাৰতীয় মন্ত্ৰী ভাৰতীয় মূলৰ মন্ত্ৰী প্ৰায় 4-5 থাকে প্ৰায় থাকে বিদেশ মন্ত্ৰী পৰ্যন্ত ভাৰতীয় মূলৰ হৈছে হয় হয় আপুনি এতিয়া ডিফেন্স মিনিষ্টাৰ আছে আপোনাৰ ডিফেন্স মিনিষ্টাৰ ভাৰতীয় মূলৰ ভাৰতীয় হয় তেখেতে তাতে প্ৰধান শিখ শিখ হয় ডিফেন্স মিনিষ্টাৰ বৰ্ণ বটম ইন কানাডা বৰ্ণ ইন বটম ইন কানাডা ধৰক তাতে পঢ়া শুনা কৰিছে কৰি পেলাই তাতে এতিয়া ডিফেন্স মিনিষ্টাৰ তেওঁ হেৰিত আছে আৰ্মিত আছিলে কেনেডিয়ান আৰ্মিত আছিলে তাৰপিছত তেওঁ মিনিষ্টাৰ হ'ল ইণ্টাৰেষ্টিং নহয় আমাৰ মানুহে গৈ তাত ভালকৈ পৰিচালিত হৈছে হয় 4-5 মন্ত্ৰী আছে যে ভাৰতীয়সকল এটা ইনফ্লুয়েঞ্চিয়েল প্ৰভাৱশালী সম্প্ৰদায় তাত হয় আৰু কি আছে ভাৰতীয়সকলৰ বাহিৰে আৰু কোন কোন দেশৰ নাগৰিক তাত আছে বেছিকৈ মষ্টলি আপুনি দেখিব ইউৰোপৰ সকলো দেশৰে নাগৰিক তাতে পাব আচ্ছা মষ্টলি আপুনি দেখিব ধৰক আৰু পৃথিৱীৰ আপুনি মেক্সিমাম দেখিব আপুনি ফিলিপিনৰ বহুত মানুহ যায় ফিলিপাইনছৰ বহুত মানুহ যায় চাইনিজ বহুত মানুহ তাতে আছে বহুত মানুহ চাইনিজ কাৰণ চাইনিজসকলক লৈ গৈছিলে এই আমাৰ যে নৰ্থ ইণ্ডিয়ান যিখন পাঞ্জাৱৰ লোকসকলৰ আটাৰো আগতে লৈ গৈছিলে তাত ৰেল লাইন বনাবৰ কাৰণে চাইনিজ লোকসকল লৈ গৈছিলে আচ্ছা ইউক্ৰেইনৰ পৰা তেতিয়া ৰেল লাইন যেতিয়া বনায় আপোনাৰ ধৰক 1800শতিকাত প্ৰথম ৰেল লাইনটো বনায় তেতিয়া আপোনাৰ ধৰক চাইনিজসকলক লৈ গৈছিলে চিপ লেবাৰৰ কাৰণে লৈ গৈছিলে তাৰপিছত ইউৰোপৰ পৰা লৈ গৈছিলে তাৰপিছত তাৰপিছত তেনেকৈ আপোনাৰ গোটেইখন চব জেগাৰ পৰা মানুহ লৈ গৈছিলে এই এতিয়া তাত তাত আপোনাৰ মানে আমাৰ ভাৰতীয় মূলত ভাৰতীয়সকলতকৈ অন্য লোকো বেছি আছে নেকি ভাৰতীয় বা চীনাসকলৰ সংখ্যা বেছি নেকি ভাৰতীয় আছে চীনা চাইনিজ লোক যথেষ্ট আছে যথেষ্ট চাইনিজ লোক আছে কাৰণ তেওঁলোক আজি বহুত বছৰ আগতে গৈছে তেওঁলোকৰ ধৰক তাৰপিছতো গৈ আছে চাইনিজ লোক বহুত আছে তেনেকৈ ফিলিপিনো আছে বহুত ফিলিপিনৰ লোক ফিলিপিনৰ ডেফিনেটলি ভাৰতীয়তকৈ বেছি হ'ব কাৰণ তেওঁলোকৰ যথেষ্ট যায় আৰু তেওঁলোকৰ সকল কি যিটো হস্পিটেলিটি যিটো চাৰ্ভিচ আছে এই ধৰক ৰেষ্টুৰেণ্ট এনেকুৱা ধৰণত তেওঁলোকে যথেষ্ট দেখা পাব নাৰ্ছিং কল চেণ্টাৰবোৰত আপুনি কল হেৰি কৰিলে আপুনি গম পাব দেখিব বহুত বহুতখিনি আপোনাৰ ফিলিপিনৰ মানুহ আছে আৰু তেওঁলোকে কি কৰে প্ৰথম গৈয়ে ধৰক ৱৰ্ক পাৰ্মিটত গৈ পেলাই ধৰক নৰ্থৰ ফালে যায় নৰ্থৰ ফালে কাৰণ লোকেল মানুহ যাব নোখোজে ন লোকেল মই ঠাণ্ডাৰ কাৰণে যাব দেখি তেওঁলোক তাত গৈ পেলাই চাকৰি বাকৰি কৰে তেনেকুৱা ধৰণৰ দেখিব আপুনি দেখে ফিলিপিনৰ নোপোৱা মানুহ নাই মানে জেগা নাই আপোনাৰ আচ্ছা আৰু এতিয়া মই এইবাৰ জানিব মন গৈছে যে আপোনাৰ আপুনি কৈছে যে তেওঁলোকে বিদেশী লোকক স্বাগতম জনাইছে কাৰণ তেওঁলোকৰ মূল যিসকল মূল জনগোষ্ঠীৰ লোকৰ সংখ্যা কম আৰু কানাডাখন বিশাল দেশ আৰু এতিয়া লাহে লাহে আপোনাৰ আমি দেখিবলৈ পাইছোঁ যে আপুনি
সংখলত আমাৰ ভাৰতীয় প্ৰতিনিধি আছে আৰু বহুতে চহৰৰ মেয়ৰৰ কিন্তু আমাৰ ভাৰতীয় হয় আমাৰ এটা মই থাকা চহৰখনত এটা ৰিসেন্টলি আপুনি কোনখন থাকে আপুনি আপুনি এডমন্টন থাকো এলবার্টা যিখন ৰাজধানী তাতে এলবার্টা প্ৰদেশৰ ৰাজধানী এডমন্টন এডমন্টন থাকো এডমন্টন আপুনি বাকিন্দা আৰু এডমন্টনৰ মেয়ৰ গৰাকী ভাৰতীয় মেয়ৰ এটা আজি মই হাৰাগৈ ইলেকচন হৈ গৈছিল আজি কেনে মান আগতে এমা মান আগতে হৈ গৈছিল তাৰ পিছত আপোনাৰ যিজন ভাৰতীয় জন জিকিলে ভাৰতন জিকিলে তাৰ একে সময়তে কেলগেৰীত হৈছিলে কেলগেৰী এডমন্টনৰ পৰা আপোনাৰ 300 কিলোমিটাৰ দূৰত হয় তাৰ মেয়ৰ লেডি তেওঁ জিকিলে ভাৰতীয় আচ্ছা তাৰ ভাৰতীয়সকলে যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিছে আৰু এনেকৈ আমি দেখিবলৈ পাইছোঁ যে বিদেশৰ বিভিন্ন প্ৰান্ত আমাৰ ভাৰতীয়সকলে সাধাৰণতে অন্য অন্য দেশৰ নাগৰিক থাকে কিন্তু তেওঁলোকৰ নাগৰিকসকল অলপ নিম্ন খাপৰ পদবী বা পষ্টবিলাক বেছি ধৰক ড্ৰাইভাৰ চাকৰি বা অন্য কিন্তু ভাৰতীয় মূলৰ যিসকল আছে তেওঁলোকৰ বহু সংখ্যকে কিন্তু অলপ উচ্চ পদ হয় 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 যথেষ্টখিনি হেৰি কৰিছে আৰু আপুনি এই ড্ৰাইভাৰৰ কথা ক'লে তাত বোলে এই আমাৰ যে ইয়াত যে কয় যে ফোর্থ গ্ৰেড ক্লাছ টু বুলি যে কয় সেই ক্লাছটো নাই আচ্ছা তাত কোনো ধৰক ড্ৰাইভাৰৰ চাকৰি বা হেৰি চাকৰি তেনেকুৱা ধৰণৰ চাকৰি নাই বা ধৰক অফিচত আমাৰ যেনেকৈ পিয়ন থাকে বা তেনেকৈ ফোর্থ গ্ৰেডৰ থাকে সেই বস্তুটো আপুনি তাত একেবাৰে দেখা নাপাব আচ্ছা তাত ব্লু ক্লাক মানে যিটো ব্লু কালাৰ থাকে ব্লু কালাৰ থাকে আৰু আৰু হোৱাইট কালাৰ থাকিলে সেই দুটা আপুনি দেখিব কিন্তু আপোনাৰ আমাৰ যিটো মানে সৰ্বসাধাৰণ যিটো অসমত দেখা যায় বা ভাৰতত দেখা যায় সেই বস্তুটো আপুনি তাত দেখা নাপাব আৰু এটা কথা জানিব মন গৈছে আপুনি যোৱাটো বহুত দিন হ'ল মই আপোনাৰ জাৰ্ণিটোৰ বিষয়ে জানিম কিন্তু তাৰ আগতে আৰু কথা সুধিব মন যায় যে আমি পাশ্চাত্যৰ বহু দেশত এই অভিযোগ আছে যে আমাৰ যিসকল আমাৰ ভাৰতীয় যায় বা আফ্ৰিকাৰ পৰা যায় তেওঁলোকে বৰ্ণ বৈষম্যৰ চিকাৰ হ'বলগীয়া হয় বিভিন্ন সময়ত এই কথা ইউৰোপৰ বিভিন্ন দেশত আছে আমেৰিকাৰ মাজতে হয় আনকি আমেৰিকাত এনেকুৱাও শুনিছোঁ বহু সময়ত যে তাৰ শ্বেতাংগ মূলৰ লোকে নাগৰিকে তেওঁলোকে আফ্ৰিকান মূলৰ বা ভাৰতীয় মূলৰ হেৰি হিংসাৰ বলি কৰিছে এনেকুৱা ঘটনা বহুত হৈছে কানাডা কিমান শান্তিপূৰ্ণ কানাডাত শান্তিপূৰ্ণ এইকাৰণে হয় তাত হিউমেন ৰাইটছটো বহুত ষ্ট্ৰং হিউমেন ৰাইটছ যিটো লটো আপোনাৰ সেইটো বহুত ষ্ট্ৰং কাৰণে তাত সেই বস্তুটো খুব কম দেখা যায় বা দেখা নাযায় তেনেকুৱা কাৰণ ধৰক মই ধৰক কিবা কৰিলে কমপ্লেইন কৰিলে এইটো এটা ডাঙৰ এটা ইছ্যু হৈ যাব এটা ধৰক এইটো মানে খুব ষ্ট্ৰং তাত খুব ষ্ট্ৰং হিউমেন ৰাইটছটো বহুত ষ্ট্ৰং হয় সেইকাৰণে মানে আপোনাৰ অন্য দেশত যেনেকুৈ পাশ্চাত্য দেশসমূহ যেনেকুৱা বৰ্ণ বৈষম্য আছে তাত থাকিব ডেফিনেটলি অলপ চলপটো থাকিব অলপ চলপটো থাকিব কিন্তু বহুত যথেষ্টখিনি কম আচ্ছা আৰু আৰু আপোনাৰ কানাডাৰ মূল প্ৰদেশ মানে মহানগৰ কোন কি কি আছে আপোনাৰ আপোনাৰ ধৰক টৰণ্ট' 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 আছে টৰণ্ট'ৰ আশে পাশে তাত আৰু দুখন চহৰ হৈছে আপোনাৰ ব্ৰাম্পটন আৰু মিছিছাগা বুলি দুখন হৈছে ব্ৰাম্পটনত আপুনি দেখিব গোটেইখিনি আপোনাৰ ইণ্ডিয়ান মানুহ থাকে আৰু মিছিছাগাত থাকে আপোনাৰ পাকিস্তানৰ মানুহখিনি তাতে থাকে ওচৰ ওচৰিকে থাকে তাতে থাকে চহৰখনৰ অধিকাংশ লোকে ভাৰতীয় কমপ্লিটলি বুলিব আপুনি ধৰক মই ক'ম যে 95% আপুনি ভাৰতীয় যিখন মই মিছেছকা বুলি ক'লো তাত আপোনাৰ পাকিস্তানী সকল তাতে বাস কৰে আৰু ধৰক তাৰমানে কি কৰে টৰণ্ট'ত আচলতে থাকিবৰ কাৰণে বহুত কষ্টলি হৈ যায় সেইকাৰণে ধৰক টৰণ্ট'ত চাকৰি কৰিলেও বহুতে কি কৰে সেইবোৰ জেগাত অলপমান আশে পাশে তেনেকুৱা ধৰণৰ থাকি পেলাই যেনেকৈ আমাৰ ধৰক গুৱাহাটীত থাকে ৰঙিয়াৰ পৰা আহে একেটা কথা মানে টৰণ্ট' চিটিত আপোনাৰ কষ্ট অফ লিভিং বহুত হাই বহুত বেছি এটা ধৰক দূৰৰ পৰা আহে হয় তাতে ঘৰ এটা আপুনি যদি কিনিব যায় এটা ভাঙা চিঙা ঘৰতে 1 মিলিয়নৰ মিনিমাম 1 মিলিয়ন আৰু যদি আপুনি 1 মিলিয়ন কিনিব যায় দেখিব কোনোবাই 1 মিলিয়নকৈ আৰু বেছি পইচা দি পেলাই ঘৰটো কিনি লৈছে গতিকে ধৰক এইটো সম্ভৱ নহয় যে মানে সৰ্বসাধাৰণ লোকৰ কাৰণে এনেকুৱা দাম দি এটা ঘৰ কিনা সেইকাৰণে কি হয় এই তেনেকৈ আশে পাশে থাকিলে ধৰক তেওঁলোকৰ ধৰক অহা যোৱা কৰি এঘণ্টা লাগিলে এঘণ্টাত হৈ গ'ল তাৰ তেনেকৈ হেৰি কৰে এই যে এতিয়া এতিয়া আপোনাৰ আমাৰ আপুনি যিখিনি কথা ক'লে যিখিনি ঠাই সেইবিলাক ঠাইত আপোনাৰ আমাৰ মানে ভাৰতীয় কথা আমি গম পালোঁ আমাৰ অসমীয়া মানুহ কিমান আছে অসমীয়া মানুহ বহুত গৈছে কিন্তু আছে টৰণ্ট' আৰু এৰিয়াত আশে পাশে আপোনাৰ ধৰক 100 ঘৰ প্লাছ হ'ব টৰণ্ট' চিটিৰ আশে পাশে টৰণ্ট' ধৰি টৰণ্ট'টো আছে টৰণ্ট'ত বহুত পুৰণি অসমীয়া মানুহ আছে তেওঁলোক অলৰেডি তাতে 40 বছৰ আগতে গৈছে আচ্ছা 30 বছৰ আগতে গৈছে গৈ পেলাই তাতে তেওঁলোক আছে বহুতখিনি মানুহ আছে তাৰ উপৰিও টৰণ্ট'ত আছে আপোনাৰ ব্ৰাম্পটনত আছে তেনেকুৱা ধৰণৰ মানুহ যথেষ্ট ব্ৰাম্পটনত আছে ব্ৰাম্পটনত আছে আপুনি ধৰ আছে এডমন্টন সেইবিলাকত আমাৰ অসমীয়া মানুহ আছে আছে এডমন্টন বহুত কম এতিয়া বোধ কৰোঁ 4-5 ঘৰ আছিলে এই ভূপেন দাদাৰ ভনীয়েক সৰু ভনীয়েক ৰুবি বাইদেউ এই হেৰি যে আপোনাৰ ছুটি পাতিল তেখেত তাতে আছিলে এডমন্টন আছে এতিয়া তেওঁ মুভ কৰিলে আপোনাৰ ব্ৰাম্পটনলৈ মুভ কৰিলে তাতে আছিলে আৰু ক'ত আছে অটোৱা
অটোয়াত খুব কম আছে বকুয়াত ভোট কৰো তিনি ঘৰ আছে ভ্যাঙ্কুভাৰত আছে কিছু মাথো আছে বৰ বিশেষ নাই কিন্তু হ'ব ভ্যাঙ্কুভাৰটো অসল অলপ আছে কেলগেৰিত আছে কেলগেৰিত হয়তো আপোনাৰ কেলগেৰিত 20 ঘৰমান হ'ব কেলগেৰিত আছে মানে টৰন্টোৰ পিছতে আপোনাৰ কেলগেৰিত হাইয়েষ্ট মানে 100 ঘৰ তাত 20 ঘৰ এনি কানাডাৰ বিগেষ্ট চিটি টৰন্টো বিগেষ্ট চিটি টৰন্টো তাৰপিছত আপোনাৰ কেপিটেল কটোৱা কেপিটেল অটোৱা হ'ল আচ্ছা কানাডাৰ টৰন্টো পিছত ডাঙৰ চিটি ভ্যাঙ্কুভাৰ নেকি কোনো হ'ল ভ্যাঙ্কুভাৰখন ডাঙৰ তাৰপিছত কেলগেৰি হয় কেলগেৰিখন ডাঙৰ আৰু এইটা চিটি প্ৰাগলা চিটি সাউথ ফালে মানে দক্ষিণৰ ফালে এইখন হ'ল কি মই এলবাৰ্টাখন হয় গোটেইখিনি এইবোৰ সব দক্ষিণৰ ফালে কেলগেৰি কেলগেৰিও তাতে আপোনাৰ দক্ষিণৰ ফালে তাৰপৰা ধৰক কেলগেৰিৰ পৰা ইউ এছ বৰ্ডাৰ ধৰক আপোনাৰ 3 ঘণ্টা 2 ঘণ্টা 3 ঘণ্টা গ'লে ইউ এছ বৰ্ডাৰ পাই যাব আচ্ছা তেনেকুৱা আৰু তেতিয়াহ'লে আপোনাৰ আপুনি ক'লে যে আমাৰ অসমীয়া মানুহ টৰন্টো লাহে লাহে বৃদ্ধি পাইছে অসমীয়া মানুহ আছে ডাঙৰ পৰিয়াল হয়তো হয় ডাঙৰ হেৰি আৰু এনেকুৱা আৰু বহুত ঘটনা আছে আৰু বহুখিনি কথা জানিবলগীয়া আছে তেখেতৰ পৰা বিশেষকৈ তেখেতৰ যিটো জাৰ্ণি তেখেতে গুৱাহাটী কটন কলেজত স্কুলত পঢ়িছিল তাৰপৰা তেখেতে কেনেকৈ ওলাই গ'ল কিয় গ'ল সেই বিষয়ে কথা পাতিম আৰু তাৰ লগতে কানাডাত যি আচলতে আজি এই অনুষ্ঠানটো কৰাৰ মূল উদ্দেশ্য হৈছে যে আমাৰ বহু শিক্ষাৰ্থীয়ে বিদেশত পঢ়িবলৈ যাব বিচাৰে বহুতেই বিদেশত সংস্থাপনৰ বাবে যাব বিচাৰে তেওঁলোকে কেনেকৈ যাব কি পদ্ধতিৰে যাব পাৰে কি কৰিলে সুবিধা হয় এই কথাটো জানিবৰ কাৰণে আচলতে আজি আমি গৌতম বৰদলৈক তেখেতক মাতি আনিছিলোঁ তেখেতে কানাডাৰ এডমণ্টন নিবাসী প্ৰৱাসত আপুনি কেনেকৈ যাব বা প্ৰৱাসত আপুনি কিদৰে শিক্ষা উচ্চ শিক্ষা বা সংস্থাপনৰ কাৰণে যাব পাৰে বিশেষকৈ এই ক্ষেত্ৰত আমি বাছি লৈছোঁ কানাডা কানাডাত আমাৰ এতিয়া যিটো আমাৰ খবৰ আছে কানাডাত প্ৰায় টৰন্টো লাহে লাহে অসমীয়া মানুহৰ সংখ্যা 100 ঘৰৰো অধিক হৈ আহিছে টৰন্টো চিটিত তাৰ লগতে অন্য চিটিতো আমাৰ অসমীয়া মানুহৰ সংখ্যা বাঢ়িছে আৰু বহু লোক যাবলৈ বিচাৰিছে তেওঁলোকে এতিয়াও কানাডা যিহেতু এখন বিশাল দেশ তাত পপুলেশ্যন কম সেইকাৰণে কানাডাই এতিয়াও বিদেশী এক্সপাৰ্ট যিসকল আছে অভিজ্ঞ বিভিন্ন ক্ষেত্ৰত তেওঁলোকক এতিয়াও ৱেলকাম কৰে এই বিষয়ে আমি কথা পাতি আছোঁ কানাডাৰ এডমণ্টন নিবাসী আমাৰ সৈতে আছে বিত্তীয় এক্সপাৰ্ট তেখেত আছিলে ফিনেন্সিয়েল এক্সপাৰ্ট আমাৰ সৈতে আছে গৌতম বৰদলৈ গৌতম বৰদলৈ মই আপোনাৰ জন্ম আপোনাৰ ক'ত আপুনি আপোনাৰ জীৱন আৰম্ভ কৰিছিলে এই বিষয়ে অলপ জানিম সেই কথা ক'ব নিয়ে তাৰপিছত আপুনি কেনেদৰে কেনেকৈ সোমালে সেইটো বিষয়ে জানিম যে আপোনাৰ জন্ম ক'ত শিক্ষা মোৰ জন্ম হৈছিলে আসাম মেডিকেল কলেজত এইবোৰত মোৰ দেউতা আছিলে তেতিয়া মাৰ্ঘেটত আছিলে এ পি হৈ আছিলে তেতিয়া তাতে মোৰ জন্ম আৰু দেউতা তেতিয়া এ চি এছ অফিচাৰ আছিলে তেতিয়া দেউতাৰ লগত মই আমি সদায় ঘূৰি ফুৰোঁ মানে স্কুল মানে আমাৰ দুবছৰ 3 বছৰ মূৰে মূৰে অসমতে ঘূৰিছোঁ তাৰপিছত তাৰপৰা গ'লোঁ ডিফুত থাকিলোঁ স্কুল পঢ়িলোঁ তাৰপিছত যোৰহাটত পঢ়িলোঁ বাল্যভৱনত পঢ়িলোঁ যোৰহাটত তাৰপিছত আপোনাৰ গুৱাহাটীলৈ আহিলোঁ তাৰপিছত গুৱাহাটীত মই প্ৰথমতে পঢ়িছিলোঁ এই দেউতা দিছপুৰ কোৱাৰ্টাৰ আছিলে দিছপুৰ বিদ্যাপীঠ আছিলে দিছপুৰ বিদ্যাপীঠত মই এবছৰ পঢ়িলোঁ তাৰপিছত মই কলেজলৈ আহিলোঁ মেট্ৰিক পাছ কৰিলোঁ তাৰপিছত মই গুৱাহাটী কমাৰ্চ কলেজ পঢ়িলোঁ তাৰপিছত চিম্বাচিছত কৰিলোঁ মাষ্টাৰ্ছত পুনৰ চিম্বাচিছত কৰিলোঁ মাষ্টাৰ ডিগ্ৰী কৰিলোঁ পাৰ্চনেল মেনেজমেণ্টৰ মাষ্টাৰ ডিগ্ৰী কৰিলোঁ তাৰপিছত কৰাৰ পিছত মই চাকৰি সোমালোঁ উইলিয়ামছন মেগৰত সোমালোঁ হয় বাগানত সোমালোঁ ষ্টেট মেনেজাৰ আছিলোঁ তাৰপিছত তাতে মই ধৰক প্ৰথমতে সোমালোঁ কেহাং বাগান তিনিচুকীয়াৰ ওচৰত থাকিলোঁ তাৰপিছত মহাকালীত থাকিলোঁ তাৰপিছত নৰ্থ বেংকৰ পিনে আহিলোঁ হাতচুৰাত আহিলোঁ হাতচুৰা টি ষ্টেট আপোনাৰ য'ত আছাম্বলি স্কুল আছে তাত আছিলোঁ তাৰপিছতে মই বিহালী আহি বিহালী টি ষ্টেট বিহালী হ'ল কি আপোনাৰ কাজিৰঙাৰ অপজিটে ইটো চালে যিটো এইখন বাগান সেইখন তেনেকুৱা হয় প্ৰায় অপজিটে হয় বিহালী আপোনাৰ সেই গহপুৰৰ ওচৰত হয় তাৰপিছত তাত আহিলোঁ তাৰপিছত মই তাৰপৰা চাকৰি ৰিজাইন দি পেলাই ইণ্ডিয়া কামত জইন কৰিলোঁ তাতে মই 2.5 বছৰমান চাকৰি কৰিলোঁ তাৰপিছত মই কানাডাত গ'লোঁ আচলতে মই হাতচুৰাত থকা অৱস্থাতে প্ৰথমতে মই এপ্লাই কৰোঁ কানাডাত সেইটোকে মই জানিব আমাৰ দৰ্শকৰ জ্ঞাতাৰ্থে আপুনি যেতিয়া বাগানৰ ষ্টেট মেনেজাৰ আপুনি গোটেই বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিছে তাৰপৰা আপুনি কেনেকৈ মানে কানাডালৈ আপুনি কেনেকৈ আপুনি নিজৰ জীৱন আচলতে বাহিৰলৈ যোৱা সপোনটো সৰুৰ পৰা আছিলে এই কেতিয়াবা আমি সৰু থাকোঁতে ঘৰৰ পৰা বিদেশৰ পৰা কোনোবা আহে কয় মা দেউতাই কয় চাচোন চা এই মোক থাকে বিদেশত বা কোনোবা আহিলে বিদেশৰ পৰা তেওঁলোকে লগ ধৰিব যাওঁ তেনেকৈ লগ ধৰিব যাওঁ সেইবোৰ দেখি পেলাই ভাবিলোঁ এটা সময় এদিন মই যাম বুলি ভাবিছিলোঁ তেতিয়া ভাবিছিলোঁ তাৰপিছত হঠাৎ ঠিক কৰিলোঁ নাই বোলে এদিন গৈ পেলাই চাওঁ কেনেকুৱা লাগে কি কথা তাত যদি ভাল লাগে থাকিলোঁ যদি বেয়া লাগে আকৌ ঘূৰি আহিম অসমলৈ সেইবুলিয়েই ওলাই গৈছিলোঁ মই যে যাওঁতে ভাবিছিলোঁ যে মই ঘূৰি আহিম কিজানি এবছৰ দুবছৰ থাকিবলৈ চাওঁ কেনেকুৱা এটা এক্সপ্ল'ৰ কৰোঁ থাকি পেলাই তাৰপিছত থাকি গ'লোঁ তাৰপিছত ল'ৰা ছোৱালী ডাঙৰ হ'ল সিহঁতৰ পঢ়া শুনা হ'ল তাৰপিছত আৰু থাকি ভাল লাগিলে পত্নীও পেছাৰ চিকিৎসক হয় হয় হয়
তাতে চিকিৎসক হয় এলবার্টাত চিকিৎসক হয় আচ্ছা মানে তারপর মানে কেনেকে মানে ভইলে কেনেকে গোল কানাডালে আপনি ভাবিলে যে আপনি বাগানত কাম করে বাগানত একটা ভাল চাকরি বলি কইলিব আমার কি উমর স্ট্যান্ডার্ড আপনি ভাল চাকরি করে আছিলে সেই চাকরি এরি আপনি কানাডালে যাবলে আপনি সাহস কইলে কেনেকে আকবর ভইখন কেনেকে আকবর মই কম যে এই এনেকে যাবলৈ মানুহক সাহসটো বাহিৰে বেলেগ একো নালাগে এই সাহসটোৱে লাগে আৰু মোৰ অকল সাহসটো আছিলে তাৰ বাহিৰে একো নাছিলে গৈ কিবা এটা কৰিব পাৰিম সেইবুলিয়ে গৈছিলোঁ আৰু যেনেকৈ গৈ পেলাই এপ্লাই কৰিলোঁ এপ্লাই কৰোঁতে আপুনি কানাডাৰ মই হয় নাই গভৰ্ণমেণ্ট কানাডা গভৰ্ণমেণ্ট তাতে কানাডা হাই কমিশ্যনত এপ্লাই কৰিলোঁ এপ্লাই কৰি পেলাই ইমিগ্ৰেশ্যনৰ কাৰণে এপ্লাই কৰিলোঁ এপ্লাই কৰিলে তাৰপিছত সেই প্ৰচেছটো অলপ সময় লাগে প্ৰথমতে আপোনাৰ সময় লাগে আপোনাৰ যিমানখিনি কাগজ পত্ৰ লাগে এখন চেক লিষ্ট থাকে তেওঁলোকৰ ৱেবছাইটত সেই চেকলিষ্টখন চাই পেলাই আপুনি গোটেইখিনি কাগজ পত্ৰখিনি যোগাৰ কৰোঁতে এবছৰমান লাগি যায় ধৰক ইউনিভাৰ্চিটিৰ পৰা কাগজ উলিয়াব লাগিলে আপুনি তাৰপিছত আপোনাৰ পুলিচ ভেৰিফিকেশ্যন লাগিলে আৰু বিভিন্ন ৰকমৰ সৰু সৰু লাগে হেৰি লাগে বহুতখিনি কাগজ লাগে সেইখিনি কৰোঁতে এই আমাৰ ধৰক এবছৰমান লাগিলে সেইখিনি কালেক্ট কৰিলে তাৰপিছত আপুনি গোটেইখিনি দি পেলাই এপ্লাই কৰিলে প্ৰব্লেমটো কি হয় আপোনাৰ প্ৰচেছটো দিলে হৈ যাব যদি আপুনি গোটেইখিনি কাগজ একেবাৰতে নিদিয়ে তাহলে তেওঁলোকে আকৌ আপোনালৈ ক'ব যে হেৰি কৰিব সেইবোৰ কৰোঁতে অলপ বহুতখিনি দেৰি থাকি গৈছে গতিকে আমি চেকলিষ্টখন চাই পেলাই আপুনি যদি একেবাৰতে গোটেইখিনি দি দিয়ে তাৰপিছত তেতিয়াৰ দিনত আমাৰ মোৰ চাৰি বছৰ লাগিলে গোটেই প্ৰচেছটো কেতিয়া আপুনি প্ৰচেছ আৰম্ভ কৰিছে মই 2005ত গৈছিলোঁ মানে মই 2001-2000 মানৰ পৰা মই কাগজ পত্ৰবোৰ ৰেডি কৰা আৰম্ভ কৰি দিলোঁ 2000 মানৰ পৰা কৰি দিছোঁ আৰু 2001ত মই এপ্লাই কৰিছিলোঁ এপ্লাই কৰোঁতে মোৰ 2004ত ফ'ৰৰ আপোনাৰ হয়তো ফেব্ৰুৱাৰী মাৰ্চ মানত মোৰ কাগজ আহিলে যে যাবলৈ তেওঁলোকে মোক এবছৰ সময় দিলে এবছৰৰ ভিতৰত মই গৈ পেলাই তাত লেণ্ড কৰিব লাগিব আৰু গতিকে মই কি কৰিলোঁ যে মই অলপ সময় লওঁ সময় ল'লোঁ তেওঁলোকে মই শেষৰ ফালে গ'লোঁ তাৰমানে মই যেতিয়া যাওঁ মোৰ হাতত মাত্ৰ আৰু 15 দিন বাকী আছিলে এই 15 দিনৰ ভিতৰত যদি তাৰমানে মই গৈছিলোঁ আপোনাৰ জানুৱাৰী মাহত গৈছিলোঁ জানুৱাৰী মাহত মোৰ হাতত আৰু 15 দিনৰ ভিতৰত যাব লাগে মানে লাষ্টত মানে এবছৰ সময় এবছৰ সময়ৰ ভিতৰত চাকৰি কনফাৰ্ম হৈ নাথাকে চাকৰি আপুনি কথা মনে কিন্তু মই এপ্লাই কৰিছিলোঁ যথেষ্ট কিন্তু মোক কৈছিলে তই আহিলে আমি হেৰি কৰিম কিন্তু এপ্লাই কৰিছিলোঁ কিন্তু তেওঁলোকে চাই যে এই মানুহজন তাত আছেনে নাই তেওঁলোকে আপুনি এপ্লাই কৰিব পাৰে কিন্তু তেওঁলোকৰ কথা হ'লে মানুহজন তাত থাকিলেহে তেওঁলোকে বেছি ইণ্টাৰেষ্ট দিব যে ঠিক আছে মানুহজন ইয়াতে আছে কাৰণ ইণ্টাৰভিউ কাৰণে তেতিয়া ধৰক ইমানখিনি ধৰক এই আজিকালি যেনেকৈ জুমত ইণ্টাৰভিউ হয় সেইবোৰ নাছিলে বিশেষকৈ মই যেতিয়া বিহালী বাগানত আছিলোঁ ইণ্টাৰনেট নাছিলে তেজপুৰত এখন ইণ্টাৰনেট কাফে আছিলে মই 100 কিলোমিটাৰ ড্ৰাইভ কৰি আহোঁ উইকেণ্ডত উইকেণ্ডত 100 কিলোমিটাৰ ড্ৰাইভ কৰি পেলাই মই তেতিয়া কানাডাৰ সেইবোৰ ফৰ্ম ফিল আপ কৰোঁ যিবোৰ চাবলৈ ইমেইল চাই এখন ইমেইল পঠাব লাগিলে মই এসপ্তাহ ৰখিব লাগে কাৰণ মই বাগানত কাম কৰোঁ কৰি 100 কিলোমিটাৰ ড্ৰাইভ কৰি পেলাই আৰু ইণ্টাৰনেট আৰু সেই ইণ্টাৰনেট কাফেখনত মই প্ৰথম কাষ্টমাৰ আছিলোঁ যিখন তেজপুৰৰ প্ৰথম ইণ্টাৰনেট কাফে খুলিছে আচ্ছা মই প্ৰথম কাষ্টমাৰ এইটো 2001-2002 চনৰ 2001-2002 চনৰ কথা সেইটো আৰু এক নম্বৰ কথা কিমান সলনি হৈ গ'ল পৃথিৱী পৃথিৱী কিমান সলনি হৈ গ'ল তেতিয়া মই তাকে মই এতিয়া ভাবোঁ মই এতিয়া হাতৰ টিপতে মোবাইলতে আপুনি চব কৰিব পাৰে আৰু সেইটো সময়ত মই এটা ইণ্টাৰনেটৰ কাৰণে এটা ইমেইল চাবৰ কাৰণে মই 100 কিলোমিটাৰ ড্ৰাইভ কৰি আহিব লাগে আহি পেলাই এখন ইমেইল চাইছিলোঁ বা এপ্লাই তেনেকৈ এপ্লাই কৰিছিলোঁ তাৰপিছত আপুনি গৈ তাত লেণ্ড কৰিলে তাতে গৈ মই লেণ্ড কৰিলোঁ 4 বছৰ আপুনি অপেক্ষা কৰিলে মানে হয় 4 বছৰ মই পিছত কাগজ চাকৰি ৰিজাইন দিলে ইয়াত চাকৰি ৰিজাইন দিলোঁ আপুনি সপৰিয়ালে গ'লে কেনেকৈ গ'লে সপৰিয়ালে গ'লোঁ আমি সপৰিয়াল তেতিয়া মোৰ ল'ৰাটো আছিলে 8 বছৰ আছিলে ল'ৰাটো আমি আমি তিনিজন তেওঁলোকে যেতিয়া তালে মাতে ইমিগ্ৰেশ্যনৰ কাৰণে আপোনাৰ এলাউ কৰিলে তেতিয়া কি মানে নাগৰিকত্ব দি পেলাই মাতে নহয় তেওঁলোকে কি কয় এটা যিটো আপোনাৰ পাৰ্মানেণ্ট ৰেচিডেঞ্চি বুলি কয় সেইটো দিয়ে সেইটো আপোনাৰ US-ত গ্ৰীণ কাৰ্ড বুলি কয় US-ত যদি গ্ৰীণ কাৰ্ড বুলি কয় সেইটো মানে সেইখন আপোনাক দিব আৰু আপুনি পোৱাৰ যোৱাৰ পিছত আপোনাৰ যিখিনি ইমিগ্ৰেশ্যনৰ কামখিনি যিখিনি বাকী থাকে কাগজ পত্ৰখিনি কৰাৰ পিছত আপোনাক সেইখিনি আপুনি এটা এড্ৰেছ দিব লাগিব এইটো মই থাকিম তালৈ আপোনালোকক গোটেইখিনি কাগজ পত্ৰখিনি তেওঁলোকে পঠাই দিয়ে এতিয়া আপুনি যেনেকৈ গ'ল সেই প্ৰক্ৰিয়াত এতিয়াও আছে নে এতিয়াও মানে দাবী কৰে এতিয়াও আছে আবেদন কৰিব পাৰে সেইটো সেইটো বস্তু এতিয়াও আছে আচ্ছা এতিয়াও যদি কোনোবা মানুহে কানাডাত যাম বুলি কয় হয় কানাডাত বসতি স্থাপন কৰিব বিচাৰে হয় এতিয়া নহ'লে কানাডাত এমিগ্ৰেশ্যনত এপ্লাই কৰিব পাৰে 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 নিশ্চয় ৱেবছাইট গোটেইবিলাক আছে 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 এইটো আপোনাৰ cic.gc.ca বুলি কয় কি বুলি কয় আকৌ cic.gc.ca ডট চি এ সেইটো ৱেবছাইটত গ'লে আপুনি
তাতে আপনি দেখিব তাত থাকে অপশন থাকে ইংলিশ এন্ড ফ্রেঞ্চ আপনি ইংলিশত ক্লিক করিলে তাছ তাতে আপনি গুড়েখিনি পড়িব তাতে গুড়েখিনি আপনি পাবো কেনেকে এটা এটা যদি কোনবাজন যাব বিচাৰে তাহলে কেনে কোন মানুহ কাম মন্ডল তাহলে সকল মানুহ যোনে এপ্লাই কৰি তাকৰি তাহলে এটো কি হয় আপোনাৰ এটা প্ৰথম কথা হল কি এটা ইংৰাজী আইলেটছৰ পৰীক্ষাতে দিব লাগে টফেল বা তেনক এটা দিব লাগে আৰু তাৰ পিছত আপোনালোকৰ আপোনাৰ এডুকেশনটো চাব আপোনাৰ পইণ্ট সিস্টেম থাকে আপনার স্কোর্স থাকে এটু ইমান মান পয়েন্ট লাগে তেন এডুকেশনের উপর দিব বলে মাস্টার ডিগ্রি করলে ইমানখিনি পয়েন্টস বা ব্যাচেলার ডিগ্রি করলে ইমানখিনি পয়েন্টস বা তেনে ধরনের পয়েন্টস থাকে আপনার চাকরি চাব কি বছর চাকরি করলে কি চাকরি করলে তার উপর কিমানখিনি পয়েন্টস দিব হ্যাঁ সেই পয়েন্ট সিস্টেমত কিমানখিনি পয়েন্ট এলাকা এটা মিনিমাম এটা রিকোয়ার্ড এটা মিনিমাম এটা রিকোয়ার্ড একটা পয়েন্ট সিস্টেম থাকে সেইটো হলেহে আপনাকে মাতিব আচ্ছা তাহলে তাহলে চাই মিলি যিজনে যিজন মানব সম্পদরে মানুহ দিয়ে ধরো যাতে মানুষজন গিয়ে আমার বার্ডেন নয় টেক্স পেয়ার পয়সা দিয়ে যাতে মানে হেৰি কৰিবলগা নহয় সেইটো চাই সেই বস্তুটো চাই পেলাই যদি দেখিব এইজন মানুহ আমার কামত আহিব তেতিয়া আপনার যাব দিব তেওঁলোকে যাব দিব এনে কানাডাত আপনার আপনার যেখানি মানুষ আছে সেই মানুষ আপনার বেসিক্যালি কানাডা মানুষ আমেরিকা পর আহা ইংল্যান্ডের পর বেসিক্যালি আপনার ইংল্যান্ডের পর আহা বেসিক্যালি প্রথমত ইংল্যান্ডের প্রথমতে ইয়াত যেনে আপনার আহিছিলে ইংলিশ সকল আহিছিলে কইছিলে ব্রিটিশ কলোনি তাতো তেওঁলোকে গৈছিলে তারপর ফ্রেঞ্চ সকল গৈছিলে তাতে তেওঁলোকৰ যুদ্ধ হৈছিলে ব্রিটিশ আর ফ্রেঞ্চের মধ্যে বিরাট ডাঙর যুদ্ধ তাতে কানাডাত বহুত ডাঙর ডাঙর যুদ্ধ হৈছিলে তারপর তাতে যেটা আপনার যেখিনি আপনার নেটিভ মানুষ আসলে যেটু ধরক আমার রেড ইন্ডিয়ান বলে কয় কয় নেটিভ কয় আসলে সেই নর্থ আমেরিকা এখন আমার আসলে কার আসে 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 যে রেড ইন্ডিয়ান শব্দ নকয় নেটিভ বলে কয় নেটিভ বলে কয় আসলে আর যুদ্ধ বিগ্রহ করে পেলে পঠিয়াই দিলে নর্থ পিনে পঠিয়াই দিলে ঠান্ডা তাত সিপিনে পঠাই দিলে আর এইগুলোকে দখল করে ললে ধরক গোটেখিনি মানে ভাল ভাল যেখানি জায়গা আছে সব দখল করে ললে নেটিভ বা রেড ইন্ডিয়ান সকল মর্যাদা স্ট্যাটাস কি এটা মিনিষ্টারও আছে ধরো মিনিষ্টার আছে তথাপিও মানে যিমানখিনি প্রাপ্য সেইখিনি পোৱা নাই বলিয়ে মই ভাবো জনসংখ্যা যথেষ্ট কমি গৈছে জনসংখ্যা আছে আপোনাৰ বহুত হেৰাঙা বহুত যথেষ্ট হেৰাঙা বৰলৈ আপুনি এটা ইণ্টাৰেষ্টিং কথা ক'লে যে বিদেশলৈ যাবৰ কাৰণে এটা যিটো ব্যৱস্থাৰে আপুনি গৈছিলে সেই ব্যৱস্থা এতিয়াও আছে এতিয়াও যদি কোনোবা ইচ্ছুক আছে আমাৰ তেওঁলোকৰ যদি যাৱতীয় যোগ্যতা যদি আছে অৰ্হতা বা যোগ্যতা যদি আছে তেওঁলোকে যাব পাৰে খালি তেওঁলোকে নিৰ্দিষ্ট প্ৰপত্ৰ ইণ্টাৰভিউ ল'ব তেওঁলোকে তাত গৈ পেলাই আপোনাক এম্বেচিত মাতিব আপোনাৰ যেতিয়া হৈ গ'ল গোটেইখিনি যেতিয়া হৈ যাব হোৱাৰ পিছত আপোনালোকক ইণ্টাৰভিউ কাৰণে মাতিব ইণ্টাৰভিউত যদি আপুনি ইণ্টাৰভিউ তেতিয়া পাছ কৰিব লাগিব ইণ্টাৰভিউ তেতিয়া হোৱাৰ পিছত আপোনাক এটা মেডিকেল কৰিব দিব আৰু মেডিকেল য'ত ত'ত নহয় তেওঁলোকে ক'ব এইকেইটা জেগা আছে মই যাওঁতে মই কেলকাতাত কৰিছিলোঁ মেডিকেলটো কৰিছিলোঁ বেলেগ বেলেগ চেণ্টাৰ আছে তাতে কৰিব লাগিব তাৰপিছত সেই তাত মেডিকেলটো কৰাৰ পিছত তেওঁলোকে চাব মেডিকেল ঠিকে আছে তেতিয়া আপোনাক এইখন ভিছাখন দিব আপুনি যাব পাৰে সেইখন আপোনাৰ পাৰ্মানেণ্ট ৰেচিডেণ্টখন আপোনাৰ যিমান দিন ইচ্ছা আপোনাৰ তাত স্থায়ী বাসিন্দা আৰু পাৰ্মানেণ্ট ৰেচিডেণ্টখন পোৱাৰ তিনি বছৰ পিছত আপুনি কেনেডিয়ান নাগৰিকতাৰ কাৰণে নাগৰিকৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰে সেইটো কাৰণে তাত গৈ আকৌ আপুনি পৰীক্ষা দিব লাগিব এটা পৰীক্ষা এটা লয় সহজ পৰীক্ষা বেছি টান নহয় সেই পৰীক্ষাটো পাছ কৰাৰ পিছত দিব আৰু ধৰক আপুনি ধৰক এজন হাজবেণ্ড ৱাইফে পৰীক্ষা দিলে আৰু ল'ৰা ছোৱালী যদি 18 বছৰ কম হয় তেতিয়া পৰীক্ষাটো দিব নালাগে 18 বছৰ বেছি হ'লে হয়তো পৰীক্ষাটো দিব লাগিব পৰীক্ষাটো পাছ কৰাৰ পিছত আপোনাক তেওঁলোকৰ এটা একেলগে গোটেইখিনি মানুহক চেৰিমনি এটা পাতে পাতি পেলাই তাতে আপোনাৰ আপুনি কানাডালৈ গ'ল এটা ভাল চাকৰি এৰি থৈ গুচি গ'ল কানাডাত আপুনি গৈ কিমান দিনৰ পিছত আপুনি কিমান দিন মানে বেকাৰ বা সংস্থাপনহীন হৈ আছিল আৰু কিমান দিন পিছত চাকৰি পালে মই গৈ পেলাই আপোনাৰ 15-20 দিনমানৰ পিছতে মই চাকৰি পালোঁ মই 20 দিনমানৰ ভিতৰতে চাকৰি এটা পালোঁ কোম্পানীত গৈছিলোঁ হয় কোম্পানী এটা চাকৰি পালোঁ অটোত গৈছিলোঁ অটোত চাকৰি পালোঁ অটোৱাৰ পৰা তাৰপিছত মই গ'লোঁ কেলগিৰিলৈ গ'লোঁ কোম্পানীয়ে মোক পঠালে কেলগিৰিত এটা প্ৰজেক্টৰ কাৰণে পঠালে কেলগিৰিলৈ গ'লোঁ আৰু তাৰপিছত কেলগিৰিৰ পৰা মই আকৌ বেলেগ এটা হেৰি প্ৰজেক্টৰ কাৰণে গ'লোঁ এডমণ্টন গ'লোঁ তাৰপিছত এতিয়া এডমণ্টন আপুনি কি কৰি আছে মই মোৰ নিজৰ এতিয়া আপোনাৰ ফাইনেন্সিয়েল ব্ৰ'কাৰেজ আছে ব্যৱসায় আছে
ফাইনান্সিয়াল ব্রোকার কেনে ধৰণৰ ব্যৱহাৰ আপুনি মানুহক মানে ধন কেনে বিনিয়োগ কৰিব আমাৰ ধৰ আমি মানে কি আমি উই আৰ ওয়ান স্টপ আমি মানে ওয়ান স্টপ ফৰ এভৰি অল ফাইনান্সিয়াল নিডৰ কাৰণে উই আৰ দ্য ওয়ান স্টপ আচ্ছা তাতে ধৰ গুটেখিনি আৰু ইনভেষ্টমেণ্টৰ কাৰণে যাতে আমি যিখিনি মানে কাম কৰোঁ ধৰক আপুনি ধৰক বেংকৰ যি মানে মৰ্গেজৰ সেইখিনি ধৰণৰ কাম কৰোঁ গোটেইখিনি কাম মানে সবৰ লগত আমাৰ টাই আপ থাকে আচ্ছা তেনেকৈ সেইবিলাক আপুনি কাৰণে অথৰাইজ এজেণ্ট বুলি ক'মনে কি বুলি ক'ম মানে কি ব্ৰকাৰ আচ্ছা সেই কামটো আপুনি আপুনি কোম্পানী চাকৰি বাদ দিলে কোম্পানী বাদ দিলোঁ ইয়াৰ কাৰণে বেলেগে আকৌ পঢ়া শুনা কৰি পেলাই লাইচেঞ্চ ল'ব লাগে আপোনাৰ কানাডাত বস্তুটো কি এটা এজন নাপিত হ'বলৈ আপোনাৰ লাইচেঞ্চ লাগিব সব আপোনাৰ লাইচেঞ্চ লাগিব পৰীক্ষা দিব লাগিব মই ধৰক এবাৰ চুলি কাটিব য'ত যাওঁ তাত চুলি কাটো নেপালী মহিলা এগৰাকী আছিলে তেওঁ মোক চুলি হয় তেওঁতে মোৰ মানে চুলি কাটি আছিলে কৈছে বহুত টেনশ্যন আছে বোলে কি হ'ল মোৰ কালি পৰীক্ষা আছে লাইচেঞ্চখন মানে বছৰি বছৰি ৰিনিউ কৰিব লাগে হা বহুত হেৰি মোৰ কালি পৰীক্ষা আছে সেইকাৰণে বহুত অলপ টেনশ্যন হৈ আছে তেনেকুৱা মানে ধৰক প্ৰত্যেকটা বস্তুৰ কাৰণে আপোনাৰ ধৰক আপডেট কৰি থাকিব লাগিব আপুনি ধৰক আপডেট কৰি প্ৰত্যেকটা বছৰ এইটো নহয় যে আপোনাৰ লাইচেঞ্চখন দি দিলে দিয়াৰ পিছত হৈ গ'ল কিন্তু বছৰি বছৰি আপুনি যদি কিবা কমপ্লেইন আহে তেতিয়া লগে লগে হয়তো লাইচেঞ্চ কেঞ্চেল হৈ যাব হয় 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 লাইচেঞ্চ কেঞ্চেল হৈ যাব আপোনাৰ কেঞ্চেল হ'ল হেৰি হ'ব যদি কিবা এটা যদি হয় কোম্পানীয়ে যদি চু কৰি দিয়ে হয়তো তেতিয়া তেওঁলোকৰ ধৰক কোৰ্টত গৈ পেলাই হেৰি হ'ব কিবা এটা হৈ পেলাই চাব কাৰ দুখ কি কথা চাই পেলাই কৰিব লাগে ইণ্টাৰেষ্টিং বস্তু এতিয়া আপোনাৰ আপুনি এটা ছিষ্টেমৰ মাজেদি গ'ল গৈ পেলাই আপুনি চাকৰি পেলাই আপোনাৰ ৱাইফো তাত চাকৰি সোমালে তেখেতে হয় তেখেতে ডক্টৰ ইয়াৰ পৰা গৈ পেলাই তেখেতে পঢ়া শুনা কৰিলে এফ আৰ চি পি কৰিলে যিটো আমাৰ এফ আৰ চি এছ বুলি কয় ইংলেণ্ডত এফ আৰ চি কয় সেই বস্তুতেই কৰি পেলাই তেওঁ তাতে আপোনাৰ ল'ৰা ছোৱালী মোৰ ল'ৰা এটা ল'ৰাটোৱে চাইক'লজি কাউন্সিলিঙত মাষ্টাৰ্ছ কৰিলে কৰি পেলাই এতিয়া সি চাকৰিত সোমাইছে ক'ত আছে সি এডমণ্টনতে আছে আৰু ছোৱালীজনী তাই তাতে পঢ়ি আছে তাত গ্ৰেড ইলেভেন 16 বছৰ হৈছে তাইৰ জন্ম তাতে জন্ম এটা এটা আমাৰ আপোনাৰ আমি আপুনি গৈছে ভাৰতৰ অসমৰ এই ডকাইচুকৰ পৰা ইয়াৰ যিটো কালচাৰ তাৰ যিটো কালচাৰৰ মাজত সেই কালচাৰৰ মাজত সোমাওঁতে কিবা অসুবিধা পাইছিল নেকি যথেষ্ট ডিফাৰেঞ্চ ধৰক সিহঁতৰ প্ৰত্যেকটা বস্তুৱে প্ৰথম সিহঁতৰ কালচাৰটো শিকিবলৈ ধৰিলোঁ আপোনাৰ ধৰক এবছৰমান লাগি যাব প্ৰত্যেকটা বস্তুৱে ধৰক সিহঁতৰ বেলেগ গতিকে ধৰক সময় লাগে অলপমান লাহে লাহে শিকি যোৱা যায় ঠিক আছে আমি গৌতম বৰুৱাৰ সৈতে আৰু কথা পাতিম তেখেতৰ আৰু কিছুমান ইণ্টাৰেষ্টিং এয়া আছে তেখেত এজন ইউটিউবাৰ আৰু তেখেতে কানাডাৰ বহুবিলাক বস্তু তেখেতে এক্সপ্ল'ৰ কৰিছে ভাল ফটোগ্ৰাফাৰ সেইবিলাক বিষয়ে অলপ কথা পাতিম আৰু তাৰ লগতে আমাৰ ছাত্ৰ ছাত্ৰী যিসকলে উচ্চ শিক্ষাৰ কাৰণে যাব বিচাৰিছে তেওঁলোকক আৰু তেখেতে কি দিহা পৰামৰ্শ দিয়ে সেই বিষয়ে জানিব বিচাৰিম কিন্তু তাৰ পূৰ্বে আমাৰ এই বিশেষ অনুষ্ঠান দৰবাৰ মজিয়াত লৈ লৈছোঁ ক্ষন্তেক সময়ৰ বাণিজ্যিক বিৰতি